নমস্কার আজি 12 নভেম্বর অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ নৰেন্দ্ৰ মোদীয়ে হয়তো প্ৰধানমন্ত্ৰীত্ব হেৰুৱাব পাৰে দুই নাৱত দুই বৰি থৈ সংকটত পৰিছে নীতিশ কুমাৰ 24 নৱেম্বৰেই নিৰ্ণয় কৰিব নৰেন্দ্ৰ নীতিশৰ ভৱিষ্যত ইৰানে গোপনে প্ৰস্তুত কৰিছে ৰাসায়নিক অস্ত্ৰ হিজবুল্লাহৰ জৰিয়তে ইজৰাইলত আক্ৰমণৰ পৰিকল্পনা আমেৰিকাৰ নতুন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে এইবাৰ সতৰ্ক কৰি দিছে ইজৰাইলক যিকোনো সময়ত ইৰানে প্ৰস্তুত কৰা ৰাসায়নিক অস্ত্ৰৰে হিজবুল্লাই ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ কৰিব পাৰে সামগুৰী সমষ্টিত জিহাদী বিচাৰি এনআইএৰ অভিযান বাংলাদেশৰ অলকাইদাৰ নেটৱৰ্কৰ পম খেদি এই অভিযান অসমসহ ছখন ৰাজ্যত ব্যাপক অভিযান এনআইএৰ মণিপুৰৰ জিৰিবামত CRPF আৰু উগ্ৰপন্থীৰ সংঘৰ্ষত 11টাকৈ কুকি উগ্ৰপন্থী নিহত শ্বহীদ এজন CRPF জোৱান সন্ধানহীন হৈ আছে তিনিজনকৈ কৃষক গাঁও এৰি নিৰাপদ স্থানলৈ দাপলি মেলিছে জনতা কংগ্ৰেছে বিশ্বাসঘাতকতা কৰিলে কংগ্ৰেছ প্ৰতাৰক কংগ্ৰেছে আমাক ঠগি আহিছে কংগ্ৰেছক তীব্ৰ সমালোচনা বিধায়ক অখিল গগৈৰ অখিল গগৈয়ে কৈছে 2026 চনৰ অসম বিধানসভাৰ কিং মেকাৰ হ'ব ৰাইজৰ দল সামগুৰিত কংগ্ৰেছৰ নেতা গ্ৰেপ্তাৰ নিৰ্বাচনী হিংসাত জড়িত কংগ্ৰেছ নেতা সিৰাজুল ইছলামক গ্ৰেপ্তাৰ শিঙিমাৰী জিলা পৰিষদৰ শীৰ্ষ নেতা সিৰাজুল ইছলাম ৰকিবুল হুছেইনৰ ঘনিষ্ঠৰূপে পৰিচিত সিৰাজুল মহাৰাষ্ট্ৰৰ 22জনকৈ কংগ্ৰেছ নেতাক 6 বছৰৰ বাবে নিলম্বন দল বিৰোধী কাৰ্যকলাপৰ বাবে নিলম্বন কৰা হৈছে নেতাকেইজন ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ মাজত এক ডাঙৰ খবৰ আহি পৰিছে ভ্লাডিমিৰ পুটিনৰ বাবে এতিয়া মৰিবলৈ সাজু উত্তৰ কোৰিয়াৰ সৈন্য ইউক্ৰেইনৰ যুদ্ধই তৃতীয় বছৰত ভৰি দিয়াৰ লগে লগে এটা নতুন আৰু অপ্ৰত্যাশিত খেল আৰম্ভ হৈছে উত্তৰ কোৰিয়াৰ সৈন্য যিসকলক যুদ্ধং দেখি কুৰ্স্ক অঞ্চলত ৰাছিয়ান বাহিনীক সহায় কৰিবলৈ নিয়োজিত কৰা হৈছে সৰ্বাধিক মাননি লোৱা কণ্ঠশিল্পীৰ তালিকাৰ শীৰ্ষত এ আৰ ৰহমান শ্ৰেয়া ঘোষাল সুনিধি চৌহান অৰিজিৎ সিং সোনু নিগমক পিছ পেলাই সৰ্বাধিক মাননি লোৱা কণ্ঠশিল্পীৰ তালিকাৰ শীৰ্ষত এ আৰ ৰহমান এটা গীতৰ বাবদ এ আৰ ৰহমানে লয় 3 কোটি টকা গছ কটাৰ বিৰুদ্ধে প্ৰতিবাদ কৰি এতিয়া গ্ৰেপ্তাৰ হৈছে আৰক্ষীৰ হাতত 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে মাৰ্চেল বৰুৱা আৰু অংকুমান বৰদলৈ বৰলমুখ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দুয়োকে বৰলমুখৰ 7জোপাকৈ গছ ৰক্ষাৰ বাবে প্ৰতিবাদ কৰিছিল দুয়ো ঝাৰখণ্ডত বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে মল্লিকাৰ্জুন খাৰ্গে কৈছে দেশত সংবিধান নাথাকিলে মানুহে অধিকাৰ নাপালেহেঁতেন আজি নৰেন্দ্ৰ মোদী যিয়েই নহওক সংবিধানৰ বাবে আছে অসমৰ মুখ্যমন্ত্ৰী ঝাৰখণ্ডত আহি সমাজ বিভাজনৰ কথা কৈছে বিভিন্ন ধৰণৰ সাম্প্ৰদায়িক মন্তব্য কৰিছে নৰেন্দ্ৰ মোদীয়ে এনে কথা কোৱা মানুহক বিজেপিত ৰাখিছে বিজেপি দলে সদায় বিচাৰে দেহ আৰ এছ এছৰ মতে চলক হিন্দু আৰু শিখ ধৰ্মাৱলম্বী যাত্ৰীক হালাল মাংস নিদিয়াৰ সিদ্ধান্ত এয়াৰ ইণ্ডিয়া বিমান কৰ্তৃপক্ষৰ এতিয়াৰ পৰা যিসকল হিন্দু আৰু শিখ যাত্ৰী এয়াৰ ইণ্ডিয়া বিমানত উঠিব তেওঁলোকক হালাল মাংস দিয়া নহ'ব উৰুৱাই দিয়া হ'ব অযোধ্যাৰ ৰাম মন্দিৰ ভিডিঅ' বাৰ্তাত ভাবুকি খালিস্তানী উগ্ৰপন্থী পান্নুনৰ এয়াৰ ইণ্ডিয়াৰ বিমানৰ পিছত এইবাৰ অযোধ্যাৰ ৰাম মন্দিৰক লক্ষ্য কৰি লৈছে কট্টৰ খালিস্তানীয়ে খালিস্তানী উগ্ৰপন্থী গুৰ পদৱন্ত সিং পান্নুনে ৰাম মন্দিৰত বোমা বিস্ফোৰণৰ ভাবুকি দিছে 16-17 নৱেম্বৰৰ ভিতৰত অযোধ্যাৰ ৰাম মন্দিৰত আক্ৰমণ কৰা হ'ব বুলি এটা ভিডিঅ' বাৰ্তাত ভাবুকি দিছে পান্নুনে জানিব পৰা মতে এই ভিডিঅ'টোৰ
কানাডার ব্রেম্পটত শুটিং করা হয়েছে, যত কিছুদিন পূর্বে খালিস্তানি সমর্থকে আক্রমণ করেছিল। ভিডিও বার্তাত পান্নুনে সকিয়াই দিছে যে অযোধ্যায় হিন্দুত্ববাদী ন্যায় ব্যবস্থার ভিত্তি, আমি তার মাটি কপাই দিম। এই ভিডিও বার্তাটোত দেশৰ কেইবাটাও হিন্দু মন্দিরৰ ছবি দেখুৱা হৈছে। ইয়াৰ ভিতৰত উল্লেখযোগ্য হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাম মন্দিৰ উদ্বোধন কৰা ছবি। হত্যাকাণ্ডৰ 29 দিনৰ পিছত উত্তৰ প্ৰদেশৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বাবা সিদ্দিকীৰ হত্যাৰ মূল অভিযুক্তক। মহাৰাষ্ট্ৰৰ প্ৰাক্তন মন্ত্ৰী তথা NCP নেতা বাবা সিদ্দিকীৰ হত্যাকাণ্ডৰ 29 দিনৰ পাছত মূল অভিযুক্ত শিৱ কুমাৰক মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। দেওবাৰে তেওঁক উত্তৰ প্ৰদেশৰ বাহৰেইছৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। এই গ্ৰেপ্তাৰত উত্তৰ প্ৰদেশ আৰক্ষীয়েও মুম্বাই আৰক্ষীক সহায় কৰিছিল। বাবা সিদ্দিকী হত্যাকাণ্ডত মুঠ 23 লোকক গ্ৰেপ্তাৰ কৰা হৈছে, এতিয়াও পলাতক হৈ আছে 2। যোৱা 12 অক্টোবৰত বান্দ্ৰা স্থিত জিসান সিদ্দিকীৰ কাৰ্যালয়ৰ বাহিৰত গুলিয়াই হত্যা কৰা হৈছিল মহাৰাষ্ট্ৰৰ প্ৰাক্তন মন্ত্ৰী বাবা সিদ্দিকীক। ঘটনাস্থলীত 3 জনকৈ আক্ৰমণকাৰী আহি গুলীচালনা কৰিছিল। ঘটনাস্থলীৰ পৰা 2 জন লোকক আটক কৰে যদিও শিৱ কুমাৰে পলায়ন কৰিছিল। তদন্তকাৰীয়ে দাবী কৰিছে যে শিৱ কুমাৰেই বাবা সিদ্দিকীক গুলিয়াই হত্যা কৰিছিল। আৰক্ষী সূত্ৰৰ পৰা জানিব পৰা মতে ঘটনাৰ পিছৰে পৰা লৰেঞ্চ বিষ্ণুৰ ভাতৃ অনমোল বিষ্ণুই শিৱ কুমাৰৰ সৈতে নিয়মীয়াকৈ সংস্পৰ্শত আছিল। তেওঁক নেপাললৈ পঠোৱাৰ পৰিকল্পনা কৰা হৈছিল। আৰক্ষীয়ে শিৱ কুমাৰৰ লগতে আন 4 জন লোকক গ্ৰেপ্তাৰ কৰিছে। জানিব পৰা মতে তেওঁলোকৰ প্ৰত্যেকেই অভিযুক্তক পলায়ন কৰাত সহায় কৰিছিল। 5খন সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰচাৰ শেষ হৈছে। 2026ৰ নিৰ্বাচনৰ বাবে কঁকালত টঙালী বান্ধিছে ৰাইজৰ দলে। শিৱসাগৰৰ টাই সংস্কৃতিক বিকাশ কেন্দ্ৰৰ চৌহদৰ পৰা 2026ৰ নিৰ্বাচনী ৰণডংকা বজালে ৰাইজৰ দলে। বিধায়ক অখিল গগৈৰ উপস্থিতিত অনুষ্ঠিত কৰা হয় বৃহৎ সাংগঠনিক সমাৱেশ। সমাৱেশত কংগ্ৰেছ, BJP, অগপ, আহোম জাতীয় গণমঞ্চসহ বিভিন্ন দল সংগঠনৰ 200 শতাধিক সদস্য তথা বিষয়ববীয়াই যোগদান কৰে। সমাৱেশত ভাষণ প্ৰদান কৰি আগন্তুক বিধানসভা নিৰ্বাচনত ৰাইজৰ দলে অতি কমেও 20খন আসন দখল কৰাৰ সংকল্প গ্ৰহণ কৰে। 20খন আসন দখল কৰিব লাগিব ৰাইজৰ দলে, তেতিয়া চৰকাৰে আমাৰ দলৰ মতেই কাম কৰিবলৈ বাধ্য হ'ব। এই মন্তব্য অখিল গগৈৰ। চামগুৰিত নিষিদ্ধ সমষ্টিৰ বাহিৰৰ পৰা প্ৰচাৰ চলোৱা লোক জিলা দণ্ডাধীশে জাৰি কৰিছে জাননী। নগাঁও জিলাৰ চামগুৰি বিধানসভা সমষ্টিত 13 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া সুকলমে সম্পূৰ্ণ কৰিবলৈ আৰু জনসাধাৰণৰ মাজত নিৰাপত্তা আৰু শান্তি বজাই ৰাখিবলৈ নগাঁও জিলা দণ্ডাধীশগৰাকীয়ে ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাৰ 163 নম্বৰ ধাৰাৰ অধীনত আৰু ভাৰতীয় নিৰ্বাচন আয়োগে জাৰি কৰা 72 ঘণ্টা আৰু 48 ঘণ্টা SOP অনুসৰি কেতবোৰ নিষেধাজ্ঞা জাৰি কৰিছে। উক্ত নিষেধাজ্ঞা জিলাখনৰ 88 নম্বৰ চামগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত অঞ্চলত প্ৰযোজ্য হ'ব। এই নিষেধাজ্ঞা অনুসৰি 13 তাৰিখে ভোট গ্ৰহণ হ'বলগীয়া অঞ্চলসমূহত ভোট গ্ৰহণ আৰম্ভ হোৱাৰ পৰা পূৰ্বৰ 48 ঘণ্টাৰ ভিতৰত নিৰ্বাচনী প্ৰচাৰ সভা, শোভাযাত্ৰা, যিকোনো ধৰণৰ নিৰ্বাচন বা ৰাজনৈতিক প্ৰচাৰ অনুষ্ঠিত কৰাটো নিষিদ্ধ কৰা হৈছে। তদুপৰি 88 নম্বৰ চামগুৰি বিধানসভা সমষ্টিৰ বাহিৰৰ পৰা নিৰ্বাচনী প্ৰচাৰৰ বাবে অনা ব্যক্তিৰ উপস্থিতি, যিসকল ব্যক্তি উক্ত সমষ্টিটোৰ ভোটাৰ নহয় তেনে ব্যক্তিৰ দ্বাৰা চলোৱা নিৰ্বাচনী প্ৰচাৰ সভা, সমাৱেশ, শোভাযাত্ৰাৰ লগতে যিকোনো ৰাজহুৱা স্থানত 5জন বা তাতকৈ অধিক ব্যক্তিৰ সমাৱেশ উক্ত 48 ঘণ্টাৰ সময়ছোৱাত নিষিদ্ধ কৰা হৈছে। প্ৰচাৰৰ অন্তিম মুহূৰ্তত কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিছে হাগ্ৰামা মহিলাৰী। BPFৰ বুথ বিভাজন কৰিবলৈ UPPLৰ পৰা টকা লৈ প্ৰাৰ্থী দিছে কংগ্ৰেছে। কংগ্ৰেছৰ বিৰুদ্ধে এই মহা বিস্ফোৰণ হাগ্ৰামা মহিলাৰী। চিডলি বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰচাৰ চলোৱাৰ অন্তিমটো দিনত BPF দলৰ সভাপতি হাগ্ৰামা মহিলাৰীৰ আন এটা বিস্ফোৰক ৰাজনৈতিক মন্তব্য।
সিডলি বিধানসভা সমষ্টির উপ নির্বাচনত প্রার্থী প্রক্ষেপ করা কংগ্রেস দল বিক্রি হয়েছে বলে মন্তব্য করেছে বিপিএফে। খেদাখেদি মারপিট গুলিয়াগুলির মাজেরে শেষ হয়েছে উপ নির্বাচনের প্রচার, অন্ত পড়েছে পাঁচটা বিধানসভা সমষ্টির উপ নির্বাচনের প্রচার অভিযানের প্রার্থী হাজু বিজয়ের শেষ হাসির বাবে। সামগ্রীর নির্বাচনী হিংসা আক্রমণ প্রত্যাক্রমণ তথা বোকা ছটিওয়ার রাজনীতিরে সামরণি পড়িল পাঁচটা বিধানসভা সমষ্টির উপ নির্বাচনের প্রচার অভিযানের। রাজ্যের পাঁচটা সমষ্টির ভিতর সামগ্রী সমষ্টিত ভোটযুদ্ধ নহয়, যেন কুরুক্ষেত্র সদৃশ পরিস্থিতিরহে প্রচার অভিযান সামরণি পড়িল। বিহালি সমষ্টিত গৌরব গগৈ বনাম মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর পারিষদ বর্গর মাজত তীব্র রাজনৈতিক বাক্যবান আর নির্বাচনী ইস্যুরে সামরণি পড়িল উপ নির্বাচনী প্রচার। সামগ্রী সমষ্টির বাদে বিহালি ধলাই সিদলি আর বঙ্গাইগাঁও সমষ্টিত প্রায় শান্তিপূর্ণভাবে সামরণি পড়িল উপ নির্বাচনের প্রচার অভিযানের। নির্বাচন আয়োগের তথ্য অনুসরি 13 নভেম্বরত মুঠ পাঁচটা সমষ্টির 9,10,126 গৰাকী ভোটারে উপ নির্বাচনত নিজের ভোটাধিকার সাব্যস্ত করিব।